হেল্ল' ছাত্ৰ ছাত্ৰীসকল আজি আমাৰ এই ভিডিঅ'টোৰ আলোচ্য বিষয়বস্তু হৈছে দক্ষিণ আমেৰিকা মহাদেশ ছাউথ আমেৰিকা খণ্ড এক ইতিমধ্যে আমি চাৰিখন মহাদেশৰ বিষয়ে অৱগত হ'লোঁ সেইকেইখন মহাদেশ আছিল এছিয়া আফ্ৰিকা উত্তৰ উত্তৰ আমেৰিকা আৰু ইউৰোপ সম্পৰ্কীয় আৰু এয়া হৈছে পাঁচ নম্বৰ মহাদেশ দক্ষিণ আমেৰিকা মহাদেশ আৰু ই হৈছে দশম শ্ৰেণী শ্ৰেণীৰ ভূগোল পাঠ্যক্ৰমৰ অন্তৰ্গত তৃতীয় চেপ্তাৰ আঞ্চলিক ভূগোল নামৰ পাতৃৰ অন্তৰ্ভুক্ত বিষয়বস্তু আমি ভিডিঅ'টোৰ ভিতৰলৈ সোমাই যাওঁ আমি এটি বিগত পাঠত আলোচনা কৰিছিলোঁ উত্তৰ আমেৰিকা মহাদেশৰ জলবায়ু কৃষি খনি সম্পদ জনসংখ্যা মহানগৰ জনমূৰী জাতীয় আয় দেশ আৰু ৰাজধানী সম্পৰ্কে আৰু এই ভিডিঅ'টোত আমি আলোচনা কৰিম দক্ষিণ আমেৰিকা মহাদেশৰ অৱস্থিতি চাৰিসীমা মাটিকালি পৰ্বত পাহাৰ মালভূমি নদী আৰু নদীগঠিত সমভূমি হ্ৰদ আৰু মৰুভূমি সম্পৰ্কে প্ৰথমে চাওঁ মহাদেশখনৰ অৱস্থিতি মহাদেশখন সম্পূৰ্ণ কি উত্তৰ আমেৰিকা মহাদেশৰ এইফালে আছে উত্তৰ আমেৰিকা মহাদেশ উত্তৰ আমেৰিকা মহাদেশৰ দক্ষিণত অৱস্থিত ইয়াৰ বিস্তৃতি যদি চাওঁ এইডাল ৰেখা দেখিছে এই ৰেখাডাল হৈছে বাৰ ডিগ্ৰী উত্তৰ অক্ষাংশ বাৰ ডিগ্ৰী উত্তৰ অক্ষাংশ এই ৰেখাডাল উত্তৰে দক্ষিণে ঠিক সেইদৰে যদি চাওঁ এই দক্ষিণে এই ৰেখাডাল হৈছে দক্ষিণে এই ৰেখাডাল হৈছে পঁচপন্ন ডিগ্ৰী দক্ষিণ অক্ষাংশ পঁচপন্ন ডিগ্ৰী দক্ষিণ অক্ষাংশ পঁচপন্ন ডিগ্ৰী দক্ষিণ অক্ষাংশ অৰ্থাৎ উত্তৰে বাৰ ডিগ্ৰী উত্তৰ অক্ষাংশৰ পৰা পশ্চিমে দক্ষিণে পঁচপন্ন ডিগ্ৰী দক্ষিণ অক্ষাংশৰ মাজত ইয়াৰ অক্ষাংশীয় অৱস্থিতি অৰ্থাৎ ই এই মহাদেশখন উত্তৰ গোলাৰ্ধ আৰু দক্ষিণ গোলাৰ্ধটো দুয়োটা গোলাৰ্ধতে অৱস্থিত তাৰপিছত চাওঁ পুৱা পশ্চিমাবস্তৃতি মহাদেশখন মই দেখোন পূবত পূবে এইৰেখাডাল দেখিলা এইৰেখাডাল হৈছে পঁয়ত্ৰিছ ডিগ্ৰী পশ্চিম দাঘিমাংস পঁয়ত্ৰিছ ডিগ্ৰী পশ্চিম দাঘিমাংস আৰু ঠিক সেইদৰে পশ্চিমে কিমান ডিগ্ৰীলৈকে বিস্তৃত হৈ আছে পশ্চি পশ্চিমে একাশী ডিগ্ৰী পৰ্যন্ত বিস্তৃত হৈ আছে অৰ্থাৎ উত্তৰে বাৰ ডিগ্ৰী উত্তৰৰ পৰা দক্ষিণে পঁচপন্ন ডিগ্ৰী দক্ষিণ অক্ষাংশ ঠিক সেইদৰে পূবে পঁয়ত্ৰিছ ডিগ্ৰী পশ্চিম ডাঙীমাংসৰ পৰা পশ্চিমে একাশী ডিগ্ৰী পশ্চিম দাগীমাংসলৈ বিস্তৃত হৈছে গতিকে এয়া হৈছে মহাদেশখনৰ অৱস্থিতি এয়া হৈছে মহাদেশখনৰ অৱস্থিতি অৱস্থিতি এই এটা উভোটা ত্ৰিভুজৰ দৰে ত্ৰিভুজৰ ওলোটা আকাৰৰ ত্ৰিভুজৰ দৰে তাৰপিছত চাৰিসীমা চাৰিসীমা যদি চাওঁ উত্তৰে ইতিমধ্যে কোৱাৰ দৰে উত্তৰে আছে উত্তৰ আমেৰিকা মহাদেশ উত্তৰ আমেৰিকা এইটো কাৰবিয়ান চি কাৰবিয়ান সাগৰ আটলান্তিক মহাসাগৰৰ কিছু অংশ আছে এইফালে আছে তাৰপিছত ঠিক আছে দক্ষিণে আছে দক্ষিণ মহাসৰ আছে এইফালে তলত দক্ষিণ মহাসাগৰ পূবে আছে এই আটলান্তিক মহাসাগৰ আৰু পশ্চিমে প্ৰশান্ত মহাসাগৰ এয়া হৈছে মহাদেশখনৰ চাৰিসীমা বা তুলনাত্মক অৱস্থিতি কম্পেৰেটিভ ল'কেশ্যন তাৰপিছত মহাদেশখনৰ মাটিকালি মহাদেশখনৰ আকৃতি এটা উভুতা ত্ৰিভুজুৰ দৰে ইয়াৰ উত্তৰ অংশ যথেষ্ট বহল এই উত্তৰ অংশটো যথেষ্ট বহল আৰু দক্ষিণ অংশটো ত্ৰিভুজৰ তলৰ অংশটোৰ দৰে উত্তৰ মহাদেশখন ওঠৰ নিযুক্ত বৰ্গ কিলোমিটাৰ মাটিকাৰে মাটিকালি হৈছে ওঠৰ নিযুত বৰ্গ কিলোমিটাৰ আৰু ই হৈছে পৃথিৱীৰ চতুৰ্থ বৃহৎ মহাদেশ মাটি চতুৰ্থ বৃহৎ মহাদেশ মহাদেশ পৃথিৱীৰ ভূখণ্ডৰ বাৰ দশমিক বাৰ শতাংশ আগুৰি আছে এই মহাদেশখনে পৃথিৱীৰ মুঠ ভূভাগৰ বাৰ দশমিক বাৰ শতাংশ আগুৰি আছে আমাৰ মনত কিবা ই হৈছে পৃথিৱীৰ চতুৰ্থ বৃহৎ মহাদেশ প্ৰথম হৈছে এছিয়া দ্বিতীয় ইউৰোপ চৰি আফ্ৰিকা তৃতীয় উত্তৰ আমেৰিকা আৰু চতুৰ্থটো হৈছে দক্ষিণ আমেৰিকা তাৰপিছত কৈছে উত্তৰ আৰু দক্ষিণাকৈ ই প্ৰায় সাত হাজাৰ পাঁচশ কিলোমিটাৰ উত্তৰ আৰু দক্ষিণাকৈ ইয়াৰ পৰা যদি ইয়াৰ লগে লগে যদি আমি চিধা যদি লাইন এটা টানি দিওঁ বা ক্ৰ' ফ্লাইিং ডিষ্টেঞ্চ যদি চাওঁ ই হৈছে ছেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড কিলোমিটাৰ ঠিক সেইদৰে পূৰ্বা পশ্চিমাকৈ ইয়াৰ দৈৰ্ঘ্য যদি ইয়াৰ পৰা যদি ইয়াৰলৈকে লংগেষ্ট ডিষ্টেঞ্চটো যদি চাওঁ তেতিয়া হৈছে ফাইভ থাউজেণ্ড ওৱান হাণ্ড্ৰেড কিলোমিটাৰ পাঁচ হাজাৰ এশ কিলোমিটাৰ তাৰপিছত আৰু পৰ্বত পাহাৰ আৰু পৰ্বত পাহাৰ বুলি কোৱা কৈ দিয়াৰ লগে লগে দক্ষিণ আমেৰিকাৰ কথা যেতিয়া আমাৰ মনত পৰে তেতিয়া এটাই পৰ্বতৰ কথা মনত পৰে আৰু সেয়া হৈছে পৃথিৱীৰ দীৰ্ঘতম পৰ্বত শ্ৰেণী কি পৰ্ব এণ্ডিছ পৰ্বত ই দেখিছে এয়া হৈছে এণ্ডিছ পৰ্বত পৃথিৱীৰ দীৰ্ঘতম পৰ্বত শ্ৰেণী এণ্ডিছ পৰ্বত আৰু ইয়াৰ দৈৰ্ঘ হৈছে প্ৰায় আঠ হাজাৰ কিলোমিটাৰ আঠ হাজাৰ ইও এক নবীন ভং ভংগীল পৰ্বত যিদৰে আমাৰ হিমালয় পৰ্বত শ্ৰেণী সেই ঠিক সেই প্ৰকাৰৰে পৰ্বত শ্ৰেণী হয় এই এণ্ডিছ পৰ্বত শ্ৰেণী নবীন ভংগীল পৰ্বত সেই ই প্ৰায় আঠ হাজাৰ কিলোমিটাৰ ই হৈছে পৃথিৱীৰ মনত ৰাখিব আটাইতকৈ দীঘল পৰ্বত শ্ৰেণী ই একদম কৰ পৰা আৰম্ভ হৈছে পানামাৰ পৰা আৰম্ভ হৈছে পানামা পানামাৰ পৰা আৰম্ভ আৰম্ভ হৈছে একেবাৰে দক্ষিণে কৰলৈকে গৈছে বুলি কৈছে কেফৱৰ্ণ এই অংশটো হৈছে কেফৱৰ্ণ আমি যদি আৰু বহল কৰিব পাৰোঁ নোৱাৰোঁ এই অংশটো হৈছে কেফ হৰ্ণ এই দেখিছে জোঙা অংশটো একে শেষৰ জোঙা অংশটোৱেই হৈছে কেফ হৰ্ণ কাৰটো তললৈ যোৱা নাই তল একেবাৰে তলৰ অংশটোৱে হৈছে কেফ হৰ্ণ অৰ্থাৎ ই উত্তৰে পানামাৰ পৰা পানামা কেনেলৰ পৰা আৰম্ভ কৰি দক্ষিণে কেফ হৰ্ণলৈকে কেফ হৰ্ণলৈকে এই সম্পূৰ্ণ বিস্তৃত অঞ্চলটোৱেই হৈছে তোমাৰ এন ডি এছ পৰ্বত শ্ৰেণী আৰু ইয়াৰ একেবাৰে উচ্চতম শৃংগটো হৈছে এয়া দেখিছে এইখিনিতে ইমান মানত অৱস্থিত সেয়া হৈছে মাউণ্ট একনাক গোৱা মাউণ্ট একনাকা গোৱা একানাক্কা গোৱা সাত হাজাৰ বিছ মিটাৰ বুলি দিছে আমাৰ কিতাপত কিন্তু প্ৰায় ছয় হাজাৰ নশ বাৰ মিটাৰমান আছে একচুৱেল উচ্চতাটো আমাৰ কিতাপত যিদৰে দিছে আমি সেইদৰে জানিব লাগিব সাত হাজাৰ বিছ মিটাৰ উচ্চতা ই হৈছে উচ্চতম শিখৰ এণ্ডিজ পৰ্বত শ্ৰেণী দীঘলীয়া পৰ্বত শ্ৰেণী পৃথিৱীৰ দীৰ্ঘতম পৰ্বত শ্ৰেণী মনত ৰাখিব ছাত্ৰ ছাত্ৰীসকল খুবেই ইম্পৰ্টেণ্ট পৰীক্ষা চৰীক্ষাই আহি থাকে সঘনাই গতিকে এণ্ডিছ পৰ্বত শ্ৰেণী হ'ল ইয়াৰ পৰ্বত মহাদেশখনৰ তাৰপিছত চাওঁ মহাদেশখনৰ মালভূমি মহাদেশখনৰ মধ্য পূব অংশত বিস্তীৰ্ণ ব্ৰাজিলান মালভূমি অৱস্থিত আনহাতে এণ্ডিছ পৰ্বতমালৰ কাকৰীয়া অঞ্চলৰ ইকুৱেডৰ মালভূমি আৰু দক্ষিণাংশত পাৰনা পাটাগুণীয়া মালভূমি অৱস্থাই এই মালভূমিটো দেখিছে এইটো হৈছে ব্ৰাজিলান মালভূমি ব্ৰাজিলেন মালভূমি তাৰপিছত এয়া হৈছে ইকুৱেডৰ মালভূমি ইণ্টিছ পৰ্বতৰ কিছু অংশও আছে ইয়াত তাৰপিছত এয়া হৈছে পাটাগনীয়া মালভূমি দক্ষিণৰ এয়া হৈছে পাটাগনীয়া মালভূমি দেখিছে পাটাগনিয়া এই পৰ্চনটো হৈছে পাটাগনীয়া মালভূমি গতিকে এয়া হৈছে মালভূমি তাৰোপৰি তাৰোপৰি আৰু মা মালভূমি হৈছে এই অংগতে মালভূমি গোৱেনা হাইলেণ্ডছ বুলি দিয়া আছে দেখিছে এই গুৱেনা হাইলেণ্ডছ এয়া হৈছে এক মালভূমি গতিকে এইকেইটা হৈছে মহাদেশখনৰ মুখ্য মালভূমি তাৰপিছত মহাদেশখনৰ নদী আৰু নদীগঠিত সমভূমিসমূহ যদি চাওক নদীও বুলি কোৱাৰ লগে লগে নদী আৰু নদীগঠিত সমভূমি মেইনলি দক্ষিণ আমেৰিকাৰ নদী হৈছে আমাজান নদী আমি জানো এয়া হৈছে আমাজান নদী আটাইতকৈ বেছি পানী কঢ়োৱা কঢ়িওৱা নদীসমূহৰ ভিতৰত পৃথিৱীৰ প্ৰথম স্থান আছে আমাজান নদী এয়া হৈছে আমাজান নদী অৰিণক নদী আৰু ই সৃষ্টি কৰা সমভূমি অঞ্চল তাৰপিছত দক্ষিণে যদি চাওঁ মধ্য আৰু দক্ষিণ ভাগত যদি চাওঁ এয়া হৈছে পাৰানা পাৰাগুৱে হা এইকেইখন নদী এইকেইখন হৈছে দক্ষিণ আমেৰিকাৰ উল্লেখযোগ্য নদী তাৰপিছত তোমালোকে যদি মেপখন যদি ভালদৰে চোৱা নদী প্ৰায় নদীয়ে আছে নদীয়ে নদীয়ে নদী আৰু ইয়াৰ উপনয়সমূহে সৃষ্টি কৰা সমূহই হৈছে দক্ষিণ আমেৰিকাৰ নদী আৰু নদী গঠিত সমূহ তাৰপিছত চাওঁ দক্ষিণ আমেৰিকাৰ হ্ৰদ হ্ৰদৰ ভিতৰত দক্ষিণ আমেৰিকাৰ হ্ৰদ বুলি কোৱাৰ লগে লগে হ্ৰদ তিতি কাকা মনত থাকিব হ্ৰদ তিতি কাকা ই হৈছে পৃথিৱীৰ উচ্চতম স্থানত অৱস্থিত হ্ৰদ তিতি কাকা আৰু ই এণ্ডিছ পৰ্বত শ্ৰেণীতে অৱস্থিত আৰু এই তিতি কাকৰ হ্ৰদ হৈছে এয়া তিতি কাকাৰ হ্ৰদ দেখিছে হৈছে লেফ্ট তিতি কাকা এয়া হৈছে লেফ্ট তিতি কাকা লেফ্ট তিতি কাকা এইটো লেফ্ট তিটিকাকা ইয়াৰ উচ্চতা হৈছে তিনি হাজাৰ আঠশ বাৰ মিটাৰ ই বলিবিয়া আৰু পেৰুৰ সীমাত অৱস্থিত তিনি হাজাৰ আঠশ বাৰ মিটাৰ উচ্চতাত অৱস্থিত পৃথিৱীৰ আটাইতকৈ উচ্চ শিখৰত অৱস্থিত হ্ৰদটোৱেই হৈছে তিকা হ্ৰদ আৰু ই হৈছে দক্ষিণ আমেৰিকাত অৱস্থিত মহাদেশখনৰ কেইখনমান আন হ্ৰদ হৈছে বিউনিছ এউৰিছ হ্ৰদ আৰ্জেণ্টিনিঅ হ্ৰদ লাহ নাহুল শুৱাপীৰ সুৰত কামিসুৰত ভেলেঞ্চিয়া হুৰত ইত্যাদি ইয়াত ইয়াৰ লোকেশ্যনবোৰ দেখুওৱা হোৱা নাই তাৰপিছত আমাৰ মহাদেশ মৰুভূমি মৰুভূমি বুলি কোৱাৰ লগে লগে ইয়াৰ এটা মৰুভূমিৰ কথা আমাৰ মনত বৰকৈ মনত পৰে সেয়া হৈছে আটাকামা মৰুভূমি এইয়া হৈছে আটাকামা মৰুভূমি দেখিছে এণ্ডিছ পৰ্বতৰ পশ্চিমত হা ঠেক উপকূলত অৱস্থিত হৈছে এয়া আটাকামা মৰুভূমি এই মৰুভূমি হৈছে আটাকামা ডেজাৰ্ট উষ্ণ মৰুভূমি হয় আটাকামা মৰুভূমি তাৰপিছত আছে পাটাগনীয়া মৰুভূমি দক্ষিণৰ দক্ষিণৰ এই অংশটো পাটাগনীয়া মৰুভূমি উৎসভূমিও লগতে মৰুভূমি মৰুভূমি পাটাগনীয়া মৰুভূমি গতিকে এয়া হৈছে উল্লেখযোগ্য মৰুভূমি দক্ষিণ আমেৰিকা মহাদেশৰ তাৰোপৰি আৰু কেইখন মৰুভূমি আছে যেনে চেচুৰা মৰুভূমি মণ্টে মৰুভূমি আৰু লা গুৱেজৰা মৰুভূমি গতিকে এয়া আছিল মৰুভূমি অঞ্চল দক্ষিণ আমেৰিকা মহাদেশত গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইমানপূৰে এই ভিডিঅ'টোত দক্ষিণ আমেৰিকা মহাদেশৰ অৰ্থাৎ পৃথিৱীৰ চতুৰ্থ বৃহৎ মহাদেশৰ অৱস্থিতি ইয়াৰ মাটিকালি ইয়াৰ চাৰিসীমা মহাদেশখনৰ পাহাৰ পৰ্বত হ্ৰদ নদী আৰু নদী গঠিত সমভূমি মালভূমি আৰু মৰুভূমি সম্পৰ্কে অৱগত হ'লা গতিকে তোমালোকে ইমানপূৰে এই ভিডিঅ'টোত ধৈৰ্য্য সহকাৰ চোৱাৰ বাবে ধন্যবাদ থাকিল লগতে মোৰ এটা অনুৰোধ থাকিল তোমালোকে যদি এতিয়ালৈ এই ভিডিঅ'টো চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে তোমালোকে কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকন ক্লিক কৰিবা যাতে তুমি তোমালোকে আগন্তুক ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থকা ধন্যবাদ